সেকেন্ডত মৃত্যু দেখিলে পৰিয়ালে কপি উঠিব আপুনিও। কেনেকৈ হাঁহি ফূৰ্তিৰ মাজতেই হাহাকাৰ লাগিল ঘৰখনত, চাওক সমগ্ৰ ঘটনা। ঘৰখনত মাংগলিক কাৰ্য চলি আছিল। যুৱকজনক মাহ হালধি লগোৱা নিয়ম কৰি আছিল পৰিয়ালৰ লোকে। তেনেতে হালধি লগাবলৈ আগবাঢ়ি আহিল ব্যক্তিজন। তেওঁ নিয়ম অনুসৰি হালধি সানিবলৈ যুৱকজনৰ পেণ্টৰ তলৰ ভাগ কুচাই লয়। হাতত হালধি লৈ কথা পাতি থাকোঁতেই মৃত্যু যে তেওঁৰ আশে পাশে ঘূৰি আছিল কোনেও ভবা নাছিল। আৰু বহি থাকোঁতেই হঠাৎ আহিল মৃত্যু, ঢলি পৰে ব্যক্তিজন, লাগিল হাহাকাৰ। জীৱিত ব্যক্তিজনৰ ছেকেণ্ডত মৃত্যু, কেনেকৈ মানি ল'ব পৰিয়ালে? হাঁহি কথা পাতি থকা মানুহজনৰ কেনেকৈ মৃত্যু হ'ব পাৰে? এনেকৈও আহিব পাৰে জানো মৃত্যু? কিয় বাৰে বাৰে ঘটিছে একেই ঘটনা? হিচাপ নাই আৰু কিমান ঘটিব? হঠাৎ জীয়াই থকা মানুহজনৰ কেনেকৈ মৃত্যু হ'ব পাৰে? এই সমগ্ৰ বিষয়টোৰ ওপৰত যদি ছাৰ্ভে কৰা যায় তেন্তে বিগত এটা বছৰত দেখিবলৈ পোৱা গৈছে এনে ঘটনা বাৰম্বাৰ ঘটি আছে। তৎসত্ত্বেও এই পৰ্যন্ত স্বাস্থ্য বিভাগে কিয় কোনো ব্যৱস্থা গ্ৰহণ কৰা নাই? বহুলোকে অনুমান কৰিছে এয়া কোভিড ভেকচিনৰ ছাইড ইফেক্ট। এই কথা কিমান সত্য, সঁচা নে মিছা, কিয় এই পৰ্যন্ত স্পষ্টীকৰণ দিয়া নাই স্বাস্থ্য বিভাগে? নিউজ ডেস্ক, টাইম 8।